নমস্কাৰ এনডি ক্ৰিয়েশ্যনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষীয়ে আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি লৈ আহিছোঁ মই এটা আলুৰ ৰেচিপি ভিডিঅ' আৰু আলুৰ ক্ৰিস্পি ফ্ৰাই ৰেচিপি ভিডিঅ' আৰু আপোনালোকে এই ভিডিঅ'টো ভাল পাব বুলি মই আশা কৰিলোঁ। আহকচোন বলক মইনো কেনেধৰণে আলু ক্ৰিস্পি ফ্ৰাই কৰিলোঁ তাকে আপোনালোকক অকণমান দেখুৱাই দিওঁ। আলুৰ ক্ৰিস্পি ফ্ৰাই বনাবৰ বাবে মই আলু দুটা মই কাটি লৈছোঁ মিহি মিহিকৈ এনেদৰে মিহি মিহিকৈ কাটি ৰাখিছোঁ আৰু ইয়াত লৈছোঁ বেচন 2 চামুচ লৈছোঁ আৰু জলকীয়া গুড়ি লৈছোঁ আৰু লৈছোঁ নিমখ হালধি। এই গোটেইখিনি মই ইয়াতে সানি ল'ম এতিয়া আৰু সানি মই লগে লগে ফ্ৰাই কৰিব লাগিব কাৰণ নিমখ দিয়াৰ বাবে আলুখিনিৰ পৰা পানী ওলাব, সেই মই লগে লগে ফ্ৰাই কৰি দিম। এতিয়া এইখিনি মই সানি লৈছোঁ ভালদৰে আৰু এতিয়া মই ফ্ৰাই কৰিমগৈ। এতিয়া মই সানি লওঁ আৰু এতিয়া মই ফ্ৰাই কৰিম, লগতে ফ্ৰাই কৰিব লাগিব নহ'লে নিমখ দিয়াৰ বাবে আলুখিনিৰ পৰা পানীটো ওলাই আহিব। কেৰাহীত তেল গৰম হ'ল আৰু মই এতিয়া আলুখিনি দি দিলোঁ আৰু এনেকৈ অলপ অলপকৈ মই ফ্ৰাই কৰিম আৰু একদম ব্ৰাউন কালাৰ হোৱালৈকে মই ফ্ৰাই কৰিম। এতিয়া আলু ফ্ৰাই হৈ আছে আৰু অলপ সময় ভাজিব লাগিব আৰু খুব সুন্দৰকৈ ক্ৰিস্পি হোৱালৈকে মই ভাজি থাকিম আৰু এইখিনি হৈ গৈছে, এয়া সুন্দৰ হৈছে আৰু অলপ সময় মই এইখিনিও ভাজি থাকিম। এয়া আমাৰ আলুৰ ক্ৰিস্পি ফ্ৰাই ৰেডি হৈ গ'ল। ভাতৰ লগত ভাল লাগিব আৰু চাহৰ লগতো খাই ভাল লাগিব। এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন যদি কৰা নাই। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। আৰু যিসকল দৰ্শকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকলৈ অনুৰোধ জনালোঁ যাতে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।